2003 চনৰ পূৰ্বৰ সকলোৰে আছে বিটিচি ভূমিৰ অধিকাৰ। বিটিচিৰ বাসিন্দাৰ মাজত নাই ট্ৰাইবেল বেল্ট ব্লকৰ ভেদাভেদ। বেটিয়ৰত উচ্ছেদৰ বিৰুদ্ধে সৰব বি পি এফ নেতা কাষ্টম বসুমতাৰী। হাগ্ৰামা মহিলাৰীৰ প্ৰশংসাত পঞ্চমুখ এসময়ৰ এপছু নেতা কাষ্টম বসুমতাৰী। এ জে পি এৰি বি পি এফত যোগদান কৰি আক্ৰমণাত্মক কাষ্টম বসুমতাৰী। বড়োৰ যিমান অধিকাৰ আছে বেংগলীসকলৰ সমান অধিকাৰ আছে, কিয়নো যোনটো বিটিচি চুক্তি ছিক্স চেডেল আমাক যেতিয়া বড়োসকলক দিলে 2003ত, যে অলৰেডি 2003ত আগত চনৰ যিসকলে ইয়াত বড়োৰ লগত বিভিন্ন জাতি জনগোষ্ঠী জীয়াই আছে, বসবাস কৰি আছে হাজাৰ হাজাৰ চন আগৰ পৰাই, তেওঁলোকে 2003ত আগত যুঁজীসকলে বসবাস কৰা তেওঁলোকে চব আমাৰ পৰিয়াল। বড়ো মুছলমান আমি চব বিটিচিবাসী, বিটিচি পৰিয়াল, এইটো মুছলমান পৰিয়াল নহয়, বেংগলী পৰিয়াল নহয়, এইটো বিটিচি বড়োলেন আমাৰ পৰিয়াল, বি পি এফৰ পৰিয়াল, মাননীয় হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ পৰিয়াল। সেইকাৰণে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই যিমান বড়োসকলক গুৰুত্ব দিয়ে, বাঙালীকো সমান একে গুৰুত্ব দিয়ে, মুছলমানসকলক গোৰ্খাসকলক, কিয়নো তেখেতে দীৰ্ঘদিন ইয়াত সংগ্ৰাম কৰাৰ পাছত এটা ছিক্স ডিল এৰেঞ্জমেণ্ট পাইছে, বিভিন্ন সমস্যাটো তেওঁ জানে। সেইকাৰণে তেওঁৱে যোৱাকালি 81 চি ডাব্লিউ চি ছিটিঙত কৈছে যে ইয়াত উচ্ছেদ কৰাৰ এটা নোটিচ আহি গৈছে বাক্সা ডিষ্ট্ৰিক্টত, যে এইসকলক উচ্ছেদ কৰা হ'ব বুলি তেওঁলোকে ভয় কৈ আছে। ৰাজনীতিক কিছুমান ৰাজনীতিক দলসকলে নিজৰ বাঙালীসকলক কেপিটেলাইজ, মানে নিজৰ কেপিটেল সম্পত্তি বুলি ভাবি লয়, যে যিসকলে আমাক শাসন কৰি আছে কেন্দ্ৰত হওক বা আমাৰ ৰাজ্যত হওক, তেওঁলোকে বাঙালীসকলক নিজৰ সম্পদ বুলি ভাবি কিনি ব্যৱহাৰ কৰিব বিচাৰে, ভয় খুৱাব বিচাৰে। সেইকাৰণে বিটিচি অঞ্চলৰ কথাটো অকণমান বেলেগ। ইয়াত বিটিচি অঞ্চলৰ কথাটো যিমান দুখ বেদনা হাগ্ৰামা মহিলাৰ ডাঙৰীয়া সদায় থিয় হৈ আহিছে, বাঙালীৰ লগত সদায় থিয় হৈ আহিছে, সেইকাৰণে বাঙালীৰ দুখ কেতিয়াও সহ্য কৰিব নোৱাৰে, বিটিচি অঞ্চলত বাঙালীৰ দুখ কেতিয়াও সহ্য কৰিব নোৱাৰে বি পি এফ দলে। সেইকাৰণে যদি নটিচ আহিছে কোনো ভয় কৰিব নালাগে, ডেফিনেটলি চিয়'ৰ বিটিচি অঞ্চলত সবতকৈ সমস্যা সমাধান কৰা মানুহ কোন হয় কম্পেয়াৰ কৰকচোন, সবতকৈ ভাল বিভিন্ন জাতি জনগোষ্ঠীক সমান মৰ্যাদা দিয়া মানুহ কোন হয়, এই অঞ্চলত বসবাস কৰা দুখীয়াসকলক সবতকৈ বেছি মৰম কৰা, বিভিন্ন জাতি জনগোষ্ঠীক সবতকৈ এক এক লৈ ইউনাইটেডলি লৈ কিনি কাম কৰা কোন হয়। যেতিয়া 17 বছৰ শাসন কৰিছিলে হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ, ষ্টেট লেভেলত বিভিন্ন চৰকাৰ আহিছে, এই 17 বছৰক কাকবা বাঙালীক চুব পৰা কোনোবা আছিলে নেকি? আপোনালোকে ক'ব পাৰিব নেকি বাঙালীসকলক কোনোবা দম দিব পাৰিছিল নেকি, তেওঁলোকক উচ্ছেদ কৰিব পৰা কোনোবা নটিচ দিব পাৰিছিল নেকি? পৰা নাই। সেইকাৰণে মই ডেফিনেটলি মাননীয় হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ নেতৃত্বত বাঙালীসকলৰ যি বিটিচিবাসী, স্পেচিয়েলি বিটিচিবাসী যি বাঙালীসকল, আমাৰ ফেমিলি, আমাৰ বি পি এফ দলৰ ফেমিলি, মাননীয় হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ ফেমিলি, তেওঁলোকৰ যিমান সমস্যা আছে এইটো সমাধান কৰিব পাৰিম বুলি, আৰু কোনো বাঙালীয়ে বিটিচিবাসী ভয় কৰিব নালাগে, যি নটিচেৰে নাহক কিয় তেওঁলোকে আমাৰ বড়োলেন অঞ্চলত ফেমিলি, আৰু হাজাৰ হাজাৰ লাখ লাখ বছৰ ইয়াত দাদা ভাই হিচাপে বড়োৰ লগত তেওঁলোকে সংসাৰ খুৱাব লাগিব, সমান মৰ্যাদা সমান অধিকাৰ লৈ। অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাজনৈতিক দল আছে, কিন্তু বাঙালীসকলৰ ৰাজনৈতিক দল নাই, তেওঁলোকে ৰাজনৈতিক দল খোলা নাই, তেওঁলোকে অসমক ভাল পায়, বিটিচি অঞ্চলক ভাল পায়, অসমত থকা ৰাজনৈতিক দলক ভাল পায়, বিটিচিত থকা দীৰ্ঘদিন বহুত বছৰ শাসন কৰি অহা হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক ভাল পায়। কোনো বাঙালী মানুহে নিজে ৰাজনৈতিক দল খোলা নাই, তেওঁলোকে হাগ্ৰামাৰ লগত ভৰসা আছে, হাগ্ৰামাক বিশ্বাস কৰে, হাগ্ৰামাত যেতিয়ালৈকে থাকিব তেওঁলোকে নিৰাপত্তা পাব, হাগ্ৰামাত যেতিয়ালৈকে থাকিব তেওঁ কোনো মানুহে তাক চুব নোৱাৰিব, আৰু তেওঁলোকৰ সমস্যাসকলক সমাধান কৰিব পাৰিব বুলি বাঙালীসকলে নিজে বিশ্বাস কৰে। আজি মিটিঙতো কৈছে বাঙালীসকলে হাগ্ৰামা মহিলাৰ ছাৰক তেওঁলোকে বিশ্বাস কৰে, আৰু হাগ্ৰামা মহিলাৰ ছাৰ যদি বিটিচিত যদি চিফ হৈ থাকিলে হয়, এনেকুৱা নটিচো নাহিলে হয়, এনেকুৱা ইছ্যু নহ'লে হয় বুলি আজিৰ যোনটো বি পি এফ দলৰ যোনটো বাঙালী চেলত এই কথাটো আলোচনা হৈছে, ৰাইজসকলে কৈছে। সেইকাৰণে কিছুমান ৰাজনীতিক দলে তেওঁলোকে ভয় খুৱাব বিচাৰে। মই কৈছোঁ বাঙালী জাতিক ভয় খোৱা মানুহ নহয়, বাঙালীৰ ইমান শিক্ষিত মানুহ ভাৰত দেশত বাঙালীক ভয় কৰে। ভাৰত স্বাধীন নোহোৱা আগত ভাৰতত বাঙালীসকলে বিশ্ব ICS পাছ হোৱা মানুহ, যাৰ নেকি সুভাষ চন্দ্ৰ বসুক হিটলাৰে ভয় খোৱা মানুহ, বাঙালীৰ নিচিনা ইমান শিক্ষিত, ইমান বুদ্ধিমান
যি ভারত দেশে চিন্তা করে এই দশ বছর আগত বাঙালি চিন্তা করে এনেকা বাঙালি আমার কিছু রাজনৈতিক দল অকলে নিজের বল ভোট দেন এইসব ভাবি কিনে ভয় খুব বিচারে নিজের রাজনৈতিক দলক ভোট দিয়ক নহলে আপনার উচ্ছেদ করিম ভোট দিয়ক নহলে আপনার উমুকত খেদাই দিম ভোট দিয়ক নহলে আপনার রাজনৈতিক দলটো কারি লম এনেকা ভয় খুব নালাগে মই ভাবো বাঙালি সকলে হাগ্রামা মহিলারিক বিশ্বাস করে হাগ্রামা মহিলারি যেতে থাকি নিরাপত্তা হব আর হাগ্রামা মহিলার ডাঙরিয়া যদি বিটিসি সিম হয়ে থাকলে এইবার ইস্যু নাহিলে হয়।